আপুনি কুশলে থাকক মিছ ভাৱনা দুৱৰা। কবি ভাৰ্গৱ দুৱৰা, আবৃত্তি হিমাংশু প্ৰসাদ দাস, সংগীত দিবাকৰ দয়া। ভুলবোৰ সেইদিনাই কৰিছিলোঁ আৰু কৰোঁ বুলিয়েই কৰিছিলোঁ মিছ ভাৱনা দুৱৰা। যিদিনা আপোনাক প্ৰথমবাৰ দেখিছিলোঁ, প্ৰথমবাৰ কথা হৈছিলোঁ আৰু আপোনাৰ চহৰত নিজক হেৰুৱাই পেলাইছিলোঁ একপক্ষীয়ভাৱে। কোনো আপত্তি আৰু অভিযোগ নাৰাখি আঁতৰি আহিছিলোঁ আপোনাৰ পৰা, আপোনাক নজনোৱাকৈয়ে। যিদিনাই মই আঁতৰি যাবৰ বাবে আপোনাৰ অনুৰোধ আহিছিল হোৱাটছএপৰ শেষৰটো মেছেজত, আপুনি বন্ধুত্ব বিচাৰিছিল আৰু মই প্ৰেম। আপোনাক একাধিকবাৰ নিবেদন কৰিছিলোঁ মোৰ প্ৰেমৰ প্ৰস্তাৱ। আপুনি যুক্তি দাঙি ধৰিছিল আমাৰ প্ৰেমৰ বিৰুদ্ধে আৰু মই সপক্ষে। এইলৈ প্ৰতিবাদমুখৰ হৈ পৰিছিল আপোনাৰ চহৰখন। আপুনি জাননী জাৰি কৰিছিল মোৰ বিৰুদ্ধে। বাক স্বাধীনতা খৰ্ব হৈছিল মোৰ আপোনাৰ চহৰত। আপুনি আপোনাৰ হৃদয়ৰ দুৱাৰ দলিত বান্ধি দিছিল মোৰ শেষ সীমাৰেখাডাল। এফালে আছিল বন্ধুত্বৰ প্ৰস্তাৱ আৰু আনটোফালে যাৱজ্জীৱন নিষেধাজ্ঞা। সদৌ শেষত বিজয়সূচক শেষ হাঁহিটো আপোনাৰহে আছিল ভাৱনা দুৱৰা। আপোনাক হেৰুৱাৰ ভয়ত মানি লৈছিলোঁ বন্ধুত্বৰ প্ৰস্তাৱ। দুখৰ ওজন বেছি হলে ভাৰসাম্য হেৰুৱাই পেলাই মন আৰু মগজুৱে। ভুলবোৰ আত্মগ্লানি হয়, উপলব্ধি কৰালৈ দেৰি হৈ যায়, বহু দেৰি। কিন্তু কেতিয়াবা পাৰ হৈ যোৱা সেই সময়ৰ হিচাপ নিকাচ কৰি পেলাওঁ মনৰ কেলকুলেটৰত। কি পালো, কি হেৰুৱালো, কিন্তু উত্তৰত শূন্য। তথাপি আপুনি জানেনে, মনত পৰিলেই পুনৰ আকৌ এবাৰ আপোনাৰ প্ৰেমত পৰো, আপোনাৰ অজ্ঞাতে। কি কব, मोहब्बत नींद की तरह है जो आंखों में हर रोज बसता है। मोहब्बत नींद की तरह है जो आंखों में हर रोज बसता है। याद आपको किए बिना रहा भी नहीं जाता, दिल में जगह भी तो आपने ऐसी बनाई है। दुर्बलताবোৰ আজিকালি আঁতৰত ৰাখো যাতে আপুনি গম নাপায়। অকস্মাত গম পালে পুনৰ আৰম্ভ হোৱাৰ আশংকা আপোনাৰ মাৰাথান জেৰাৰ। আপোনাৰ জেৰাৰ সন্মুখীন হোৱাৰ সাহস মোৰ আজিকালি নাই ভাৱনা দুৱৰা। এনেকৈ ভাবি থাকো, ভাঙি থাকো কথাবোৰ, অস্পষ্ট আৰু ভাগৰুৱা সকলোবোৰ। ঠিকে আছে, ভাল হ'ব, এই বুলি মনক সান্তনা দিয়াৰ বাহিৰে আৰু একোৱেই নাথাকে। প্ৰান্তত পৰিৰয় এৰি অহা সময়ৰ হেৰুৱাৰ হুমনীয়া। বহু কথাই আগতেই ভাবি পেলাইছিলো আপোনাক লৈ, আপোনাৰ বাবে। এগালমান ফাগুনী সপোন আৰু কতো যে কি ভুল আপোনাৰ নাছিল। আকৌ কওঁ, ভুল মোৰেই আছিল ভাৱনা দুৱৰা। বেছিকৈ যে ভাবি লৈছিলোঁ আপোনাক, মোৰ ভুলটো তাতেই হৈছিল। আপোনাক সন্মুখত ৰাখিয়ে আপোনাক পাহৰাৰ চেষ্টা কৰোঁ। আপুনি বুজাই গ'ল, সম্পৰ্ক ভাঙিবলৈ দূৰত্ব নহয়, সম্পৰ্ক ভাঙিবলৈ সামান্য অৱহেলাই যথেষ্ট। যোৱাৰ বাটত নেদেখা হোৱালৈ বাট চাই আছিলোঁ আপোনাক। আশা আছিল কি জানিবা এবাৰ মাত্ৰ
উভতি চাই মোলৈ, কিন্তু আপুনি তিল মানুহ এবাৰ ঘূৰি চোৱাৰ প্ৰয়োজন বোধ নকৰে। আপুনি য'তে থাকক, যাৰ লগতে থাকক, কোনো কথা নাই, মাত্ৰ আপুনি কুশলে থাকক। মিছ ভাৱনা দুৱৰা, কুশলে থাকক।